এশিয়া কাপত হংকঙক পৰাস্ত কৰি ছুপাৰ ফ'ৰত পাবৰ বাহিনী পুনৰ আন এক মেচত মুখামুখি হ'ব ভাৰত পাকিস্তান উৎকণ্ঠিত ক্ৰিকেট বিশ্ব। চলিত এছিয়া কাপত অধিনায়ক বাবৰ আজমৰ নেতৃত্বত পাকিস্তানে ছুপাৰ ফ'ৰত প্ৰৱেশ কৰিলে। শুকুৰবাৰে গ্ৰুপ ৰাউণ্ডৰ অন্তিম মেচত খেলপথাৰত নামিল পাকিস্তান বনাম হংকং। তীব্ৰ উত্তেজনাপূৰ্ণ খেলখনত পাকিস্তানৰ হাতত নিৰ্লজ্জ আত্মসমৰ্পণ কৰিলে টীম হংকঙে। বৃহৎ ৰাণৰ ব্যৱধানত পাকিস্তানে 155 ৰাণত ধৰাশায়ী কৰিলে হংকঙক। প্ৰথমে বেটিং কৰি পাকিস্তানে 2 উইকেটৰ বিনিময়ত সংগ্ৰহ কৰে 193 ৰাণৰ স্ক'ৰ। পাকিস্তানৰ হৈ মহম্মদ ৰিজৱানে অপৰাজিত 78 ৰাণৰ এক সুন্দৰ ইনিংছ খেলে। তেওঁৰ উপৰি ফখৰ জামানৰ বেটৰ পৰা আহিল অৰ্ধশতক। ইয়াৰ বিপৰীতে 10 অভাৰ 4 বলত 38 ৰাণতে অল আউট হ'ল হংকং। দলীয় শতকৰ ঘৰো স্পৰ্শ কৰিব নোৱাৰিলে হংকঙে। হংকঙৰ কোনো এগৰাকী বেটাৰেই দশকৰ ঘৰত ৰাণ সংগ্ৰহ কৰাত বিফল হয়। হংকং দলৰ অধিনায়ক নিজাকত খানে সৰ্বাধিক 8 ৰাণ কৰি পেভেলিয়নলৈ উভতি আহে, ফলত অনায়াসে জয়ৰ মালা পিন্ধিলে বাবৰ বাহিনীয়ে। পাকিস্তানৰ দুৰ্দান্ত বলাৰ মহম্মদ নৱাজে 3টা, সাদাব খানে 4টা উইকেটৰ পতন ঘটায়। এতিয়া 4 ছেপ্টেম্বৰ দেওবাৰে ভাৰত পাকিস্তান পুনৰ মুখামুখি হোৱাটো নিশ্চিত হৈ পৰিল। গ্ৰুপ ৰাউণ্ডৰ প্ৰথম মেচত ইতিমধ্যে ভাৰতে পাকিস্তানক 5 উইকেটত পৰাস্ত কৰিছে। আকৌ খেলপথাৰত 2টা দলে প্ৰদৰ্শন কৰিব এখন উন্মাদনা ভৰপূৰ মেচ। ইয়াকে লৈ উৎকণ্ঠিত ভাৰত পাকিস্তানৰ কোটি কোটি ক্ৰিকেট অনুৰাগী। ভাৰতে পাৰিবনে পাকিস্তানক পুনৰ পৰাস্ত কৰিব? অপেক্ষা মাথোন 4 ছেপ্টেম্বৰলৈ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।